Hello students, কি খবৰ তোমালোকৰ? ভালে আছে চাগৈ? হয়নে? সো আমাৰ যোৱাবাৰ ম্যাথছৰ ক্লাছত তোমালোকে বহুতে কমেন্ট কৰিছিলা যে ইলেক্ট্ৰিসিটি স্যাৰ লৈ আনিব লাগে, ৰাইট? গতিকে আজি চেপ্টাৰটোত মই ইলেক্ট্ৰিসিটি লৈ আনিছো তোমালোকৰ ক্লাছ 10 ৰ ষ্টুডেন্ট সকলৰ বাবে তোমালোকৰ ফাইনেল এক্সামৰ কাৰণে খুব কম সময়ৰ ভিতৰত আমি ৰিভিজন কৰিম আৰু তোমালোকে ইয়াৰ কাৰণে কি কৰিব লাগিব এখন বই এখন লৈ লবা আৰু কলম লৈ লবা আৰু যিখিনি ইম্পৰ্টেন্ট হয় তোমালোকে লিখি ৰাখিবা ঠিক আছে গতিকে আমি আজি পলম নকৰো বলা আমি স্টাৰ্ট কৰো আজি সোৱা আমি ডিসকাস কৰিম আজি ইলেক্ট্ৰিসিটি ৰাইট সো ফাৰ্স্ট we have to know what is electricity ফাৰ্স্ট আমি জানিব লাগিব বিদ্যুৎ মানে কি হয় না বলা তেন্তে ইয়াৰ কাৰণে প্ৰথমে আমি জানিব লাগিব যে বিদ্যুৎ মানে কি বিদ্যুৎ কেনেকৈ উৎপাদন কৰা হয় বা বিদ্যুৎ কেনেকৈ ধৰণৰ প্ৰডিউস হয় ৰাইট সোৱা প্ৰথম আমি জানিব লাগিব পৰমাণু সো পৰমাণু মানে কি আছে what do you mean by atom হয় না পৰমাণু হৈছে অৰ্থাৎ পদাৰ্থৰ ক্ষুদ্ৰতম অৱস্থা ৰাইট this is smallest particle হয় না নাই সো হেতুকে পৰমাণু বুলি কয় যত আমি আৰু এবাৰ ভাগ কৰিব নোৱাৰো যদি এটো আমি যদি পৰমাণু বুলি কওঁ এটো যদি আমি পৰমাণু বুলি কওঁ চাই লবা এটো এই পৰমাণুটো আমি প্ৰথমে কি কৈছিলো আটাইতকৈ সৰু কণিকা ৰাইট কিন্তু নহয় ইয়াতে কি আছিল তিনটা ভাগত ভাগ হৈ থাকে তিনটা ভাগৰ ইয়াতে কি আছিল তোমাৰ গঠন হয় কি আছিল ইলেক্ট্ৰন প্ৰটন আৰু নিউট্ৰন হয়নে আৰু ইয়াতে কি কৰে যে এই ভিতৰত এটা কি থাকে মানে নিউক্লিয়াছ থাকে এটো সকলোৱে জানা এই নিউক্লিয়াছৰ ভিতৰত কি থাকে প্ৰটন আৰু নিউট্ৰন আৰু ইয়াৰ চাৰিফালে কি ঘূৰি থাকে ইলেক্ট্ৰন হয় না গতিকে এই ইলেক্ট্ৰনৰ গতি ইয়াৰ কাৰণে আমি কি পাওঁ ইলেক্ট্ৰিসিটি আমি কি পাওঁ ইলেক্ট্ৰিসিটি অৰ্থাৎ বিদ্যুৎ পাওঁ গতিকে আমি চাব লাগিব ইয়াতে ইলেক্ট্ৰন হোৱাট ইজ ইলেক্ট্ৰন হয় না নহয় সো ইলেক্ট্ৰন মানে কি ইলেক্ট্ৰনৰ ধৰ্ম কি আছিল ইলেক্ট্ৰন এটা কি আছিল তোমাৰ ঋণাত্মক আধানযুক্ত কণিকা যাৰ আধান ইয়াৰ মাছ অফ তোমাৰ কি আছিল ইয়াৰ আধানটো কিমান হ'ব ইলেক্ট্ৰনৰ আধানটো কিমান হ'ব তোমাৰ -1.6 * 10⁻⁻19 কুলম একিটা মনত ৰাখিবা একিটা তোমালোকৰ এমসিকিউ কোৱেশ্চনত আহে তোমালোকৰ কিতাপত আছে এটো প্ৰশ্ন আহে গতিকে আমি কি কৰিব পাৰো -1.6 * 10⁻19 কুলম হয় না আৰু তাৰ ভৰ কিমান মাছ অফ ইলেক্ট্ৰন কিমান মাছ অফ ইলেক্ট্ৰনটো কিমান হ'ব m = কিমান হ'ব 9.1 * 10⁻31 kg হয় না কিমান সৰু হ'ব লাগিব চোৱা 0.0031 টা শূন্যৰ পিছত 1 বহিছে এটো মাছ অফ ইলেক্ট্ৰন ঠিক আছে গতিকে আমি ইয়াতে কি আলোচনা কৰিম অকলে আমি আধানটোৰ বিষয়ে আলোচনা কৰিম ইয়াৰ বিষয়ে হয় না ইয়াৰ দুই ধৰণৰ আধান পোৱা যায় এটা ষ্টেৰিক আৰু এটা ডাইনামিক অৰ্থাৎ এটা গতিশীল কৰি থাকিলে কি পোৱা যাব এটা আমি কাৰেন্ট পাম হয় না নহয় আৰু এটা কি আছিল স্থিৰ বিদ্যুৎ আছে অৰ্থাৎ ইলেক্ট্ৰনটো যেতিয়া ৰেষ্ট হৈ থাকে এটা কি হয় ষ্টেৰিক চাৰ্জ বুলি কয় এটো তোমালোকে 12ত পাবা হয় না গতিকে আমি এটা গতিশীল আধানৰ বিষয়ে আলোচনা কৰিম গতিশীল আধান মানে কি এটা ইলেক্ট্ৰনটো যেতিয়া মুভ কৰি থাকিব ৰাইট এটো মুভ কৰি থাকিব এটা ইলেক্ট্ৰন ক'ত থাকে হয় না নাই ইলেক্ট্ৰন কেনেকৈ থাকে তোমালোকে এটো পাইছা ক্লাস 10 ত তোমালোকে চাইছা এটো আউটাৰ মোস্ট সেলত কেনেকৈ ধৰণৰ ভ্যালেন্সি ইলেক্ট্ৰন কেনেকৈ গঠন হয় পাইছা নাই তাৰপা কেনেকৈ যাব পাৰে কেনেকৈ গঠন হ'ব পাৰে পাইছা গতিকে কিমান এটো বিষয় না যাও এতিয়া আমি কম যে সোৱা বিদ্যুৎ মানে কি সোৱা যেতিয়া নদী সোৱা নদী কেতিয়া হয় যেতিয়া পানী বৈ যায় এটো কি বুলি কয় নদী বুলি কওঁ পানী শুকাই গলে আমি কি নদী বুলি কম নেকি কও একে ধৰণে যেতিয়া পৰিবাহী এডালৰ পৰিবাহী মানে কি যত প্ৰবাহ পাৰ হৈ যাব পাৰে ৰাইট সোৱা পৰিবাহী এডালত যেতিয়া তোমাৰ ইলেক্ট্ৰনবোৰ গতি কৰিব হেইটোকে আমি কি বুলি কওঁ বিদ্যুৎ বুলি কওঁ হয় না অৰ্থাৎ আমি যদি ক'ব পাৰো নিৰৱচ্ছিন্নভাৱে যেতিয়া এটা বন্ধ এটা বৰ্তনী এটাত ইলেক্ট্ৰন আধানৰ গতি কৰিব হেইটো তেতিয়া আমি কি পাম এটোত আমি কি বুলি কম আমি বিদ্যুৎ বৰ্তনী বুলি কম আৰু তাতে কি পাম আমি প্ৰবাহ পাম ঠিক আছে সোৱা কিন্তু এটা কথা চাবা যত ইলেক্ট্ৰনে মুভ কৰিব যেটো ডাইৰেকশনত কৰিব তাৰ অপোজিট ডাইৰেকশনত কি হয় প্ৰবাহ বয় হয় না সো মই এটা ডায়াগ্ৰাম এটা আঁকি দিছো তোমালোকে এটো চাই লবা প্ৰথমে সোৱা ইয়াৰ কাৰণে তোমাৰ এটা কি লাগিব তোমাৰ এটা উৎস এটা লাগিব হয় না এটো কয় তোমাৰ কি কোষ ব্যাটাৰী তোমালোকে পাইছা এটো প্লাস মাইনাস বুলি কয় এটো হয় না এটো ব্যাটাৰী আৰু সোৱা আমি কোষ হয় এটো যেতিয়া কোষবোৰ একেলগ কৰি দিবা তেতিয়া কি হ'ব ব্যাটাৰী হৈ যাব ৰাইট এনেকা ধৰণৰ এটা ব্যাটাৰী তুমি এটা ফৰ্ম কৰিব পাৰা এনেকে ঠিক আছে হেতু আমি কি বুলি কৰো তোমাৰ প্ৰবাহ বুলি কৰো ৰাইট এতিয়া সোৱা তোমাৰ প্ৰবাহৰ ডেফিনিশনটো আমি কেনেকৈ দিম হয় না আমি কেনেকৈ দিব পাৰো যে প্ৰতিটো একক সময়ত কিমান প্ৰবাহ তাতে আধান পাৰ হৈ যায় হয় না এটা সময়ত এটা বৰ্তনীটোৰ মাজেৰে কিমান আধান পাৰ হৈ যায় তাকে কি বুলি কওঁ আমি প্ৰবাহ বুলি কওঁ অৰ্থাৎ প্ৰবাহ মানে কি হ'ব তোমাক প্ৰবাহ মানে আমি কি লিখিব পাৰো প্ৰবাহ মানে কি লিখিব পাৰো I = কিমান হ'ব আধান বাই সময় চাই লবা এটো সো I = কিমান হ'ব Q/T
কিউ মানে কি আছিলে তোমাৰ আধান, টি মানে কি আছিলে তোমাৰ সময়, হয়নে? বৰ্তনীটোত কোনো এটা নিৰ্দিষ্ট সময়ৰ মাজেৰে কিমান আধান পাৰ হৈ গৈছে এইটো কি আছিলে প্ৰবাহ, হয়নে? চোৱা ইয়াৰ একক কি হ'ব চাই ল'বা, ইয়াৰ একক কি হ'ব, আধানৰ একক কি আছিলে কুলম, সময়ৰ কি আছিলে ছেকেণ্ড, অৰ্থাৎ কুলম ছেকেণ্ড ইনভাৰ্স, আৰু ইয়াকে কি বুলি কওঁ আমি, এই প্ৰবাহৰ আধানক কি বুলি কয় এম্পিয়াৰ বুলি কওঁ, এম্পিয়াৰ। ঠিক আছে, এম্পিয়াৰ মানে কি কৰিব পাৰো আমি কুলম ছেকেণ্ড ইনভাৰ্স বুলি ক'ব পাৰো। আচ্ছা ইয়াতে প্ৰশ্ন এটা আহে, এইটো খুব আহি থাকে, তোমালোকে এইটো চাবা। মই চোৱা 1 এম্পিয়াৰ মানে কি, 1 এম্পিয়াৰ মানে কি, এইটো চাবা কুৱেশ্যনটো আহি থাকে 1 এম্পিয়াৰ প্ৰবাহ কি, এইটো খুব আহি থাকে, মানে কি বুজা চোৱা। আমাৰ কি আছিলে আমি জানো I equal to Q by T, I equal to Q by T। চোৱা কেনেকে মনত ৰাখিব পাৰা, চোৱা যদি Q equal to 1 হয়, যদি Q equal to 1 কুলম, সময়টো যদি T equal to 1 সেকেন্ড হয়, তেন্তে কিমান হ'ব, তেন্তে তোমাৰ কিমান হ'ব, এইটো আমি কি বুলি ক'ম 1 এম্পিয়াৰ ইকুৱেল টু কিমান হ'ব 1 কুলম বাই 1 সেকেন্ড, হেতুকে কি বুলি কয় তোমাৰ 1 এম্পিয়াৰ প্ৰবাহ বুলি কওঁ। 1 এম্পিয়াৰ প্ৰবাহ মানে কি, যদি বৰ্তনীটোত 1 সেকেন্ডত যদি 1 কুলম আধান যদি পাৰ হৈ যায়, তেন্তে এই প্ৰবাহৰ মান কিমান হয় তোমাৰ 1 এম্পিয়াৰ হয়। আৰু ইয়াক আমি সৰু কিছুমান ইউনিটেৰে জোখা হয়, যেনেকৈ মিলি এম্পিয়াৰ মানে কিমান হ'ব 10⁻³ এম্পিয়াৰ, এইকেইটা আহে এমচিকিউ চাই ল'বা। মাইক্ৰ এম্পিয়াৰ কিমান হ'ব 10⁻⁶ এম্পিয়াৰ। ঠিক আছে, সেইটো হৈছিলে তোমাৰ কি 1 এম্পিয়াৰ সংজ্ঞা, এইটো পৰীক্ষাত আহি থাকে, তোমালোকে এইটো মন কৰিবা, হয়নে? ওকে চোৱা এতিয়া আমি পিছৰটোত যাম, আমি বিভৱ আৰু বিভৱ বেদ, হয় নে নাই, পটেনশিয়েল এণ্ড পটেনশিয়েল ডিফাৰেন্স চাই ল'বা। চোৱা ইয়াতে আছে বিদ্যুৎ বিভৱ আৰু বিভৱ বেদ। বিদ্যুৎ বিভৱ আৰু বিভৱ বেদ মানে কি, চোৱা কোনোবা এটা বৰ্তনীত, হয় নে নাই, কোনো এটা বৰ্তনীত যিকোনো দুটা বিন্দুৰ মাজৰ যদি বিভৱ বেদৰ যদি পাৰ্থক্য থাকে, সেই বিভৱ বেদৰ পাৰ্থক্যকে কি বুলি কোৱা হয় বিভৱ ভেদ, হয়নে? চোৱা আকৌ আৰু এটা ধৰণে তুমি দিব পাৰা যে একক ধনাত্মক আধান এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ কোনো এটা বৰ্তনীত লৈ আনোতে তুমি যিমান কাৰ্য কৰিবা, সেই কাৰ্যৰ মানটোকে কি বুলি কোৱা হয় এই বিন্দু দুটাৰ মাজৰ বিভৱ বেদ। মই এতিয়া তোমাক এটা বৰ্তনী এটা মই লিখি দিম, তোমালোকে বুজি যাবা। এই চিত্ৰটোলৈকে তুমি মন কৰা, সেইটো এটা বৰ্তনী দিছো মই, ইয়াতে প্ৰবাহ এটা বন্ধ বৰ্তনী দিছো। চোৱা এইটো কৈছে তোমাৰ উৎস, হয় নে নাই, তাৰপিছত চোৱা এইটো তোমাৰ কি আছিলে বাল্ব, আৰু এইটো চাবি, আৰু এটা এমিটাৰত কি জোখা হয় প্ৰবাহ জোখা হয়। ঠিক আছে, চোৱা আমি যদি এইটো চাবিটো যদি অন কৰি দিয়াৰ লগে লগে কি হ'ব, ইয়াৰ পৰা প্ৰবাহ এনেকে যাব, এনেকে, হয় নে নাই, এনেকে কৰি এনেকে যাব। চোৱা ইয়াতে বিভৱ বেদ মানে কি, যিকোনো দুটা বিন্দুৰ চাবা, চোৱা ইয়াৰ পৰা যদি তোমাৰ চোৱা ইলেক্ট্ৰনবোৰ ইয়াৰ পৰা এনেকে ওলাই যাব, এফালে যাব, আনহাতে ইলেক্ট্ৰনৰ বিপৰীত দিশত কি যাব তোমাৰ প্ৰবাহ যাব। তুমি যদি চোৱা এতিয়া যদি তুমি বিভৱ জোখা, বিভৱটো কিহে জোখা হয় ভল্ট মিটাৰ, হয় নে নাই, যদি যিকোনো দুটা বিন্দু যদি তুমি ইয়াতে ধৰিলা, যেনিবা এইটো এ বিন্দু ধৰিলা, এইটো তোমাৰ এইটো বি বিন্দু, ইয়াৰ বিভৱ কিমান হ'ব, মই ইয়াতে এটা দিলো বি ভি, এইটো কিমান হ'ব এ বিন্দুত ভি এ। গতিকে চোৱা সিহঁত দুটাৰ মাজৰ বিভৱ বেদ কিমান, অৰ্থাৎ ডিফাৰেন্সটো কিমান, ইয়াতে বিভৱটো কম থাকিব পাৰে, ইয়াত বেছি থাকিব পাৰে, কম থাকিব, অৰ্থাৎ ভি বি মাইনাছ ভি এ ইকুৱেল টু কিমান হ'ব বি বি এ, সেইটোকে কৈ কি আছিলে বিভৱ ভেদ, বিভৱ ভেদ, এই বিন্দু দুটাৰ মাজৰ বিভৱ ভেদ। আৰু আন এটা একেধৰণে ক'ব পাৰো, এটা আধান তুমি এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ তুমি যিমান কাৰ্য লৈ আনোতে যিমান কাৰ্য কৰিব লগা হয়, তাকে কি বুলি কোৱা হয়, তাকে বিভৱ ভেদ। একে কথাই চোৱা, মই যদি এতিয়া বিভৱ ভেদটো কেনেকে লিখিম, অৰ্থাৎ আমি বিভৱ ভেদ মানে কি আছিলে ভি ইকুৱেল কিমান কি ডাব্লিউ বাই কিউ, হয় নাই। সো ভি মানে কি আছিলে বিভৱ ভেদ, ডাব্লিউ মানে কি আছিলে সম্পন্ন কৰা কাৰ্য, কিউ মানে কি আছিলে তোমাৰ আধান। চোৱা ইয়াৰ পৰা আমি আৰু এটা তোমাৰ ডেফিনিশ্যন এটা দিব পাৰো, ইয়াতে তুমি নিজে ওলাই ল'ব পাৰা, ডাব্লিউৰ একক কিমান হ'ব জুল, হয় নে নাই, কিউৰ আধানৰ একক কিমান হ'ব কুলম, অৰ্থাৎ জুল কুলম ইনভাৰ্স, সেইটোৱে কি আছিলে বিভৱ ভেদৰ আমি এছ একক ধৰি ল'ব পাৰো। ঠিক আছে, চোৱা ইয়াতে আমি আৰু এটা ডেফিনিশ্যন দিম 1 ভল্ট, চাই ল'বা ভি ইকুৱেল টু কিমান পালো আমি ডাব্লিউ বাই কিউ। ঠিক আছে, চোৱা এতিয়া যোৱা তুমি যদি চোৱা ইয়াতে যদি ডাব্লিউ ইকুৱেল টু তোমাৰ কিমান হ'ব 1, ডাব্লিউ ইকুৱেল টু কি আছিলে ৱৰ্ক মানে কাৰ্য, ইয়াৰ একক কি হ'ব 1 জুল, কিউ ইকুৱেল টু যদি 1 কুলম, হয় নে নাই। সো ভি ইকুৱেল টু কিমান হ'ব তেতিয়া 1 ভল্ট, অৰ্থাৎ 1 ভল্ট ইকুৱেল টু কিমান হ'ব 1 জুল বাই কিমান হ'ব 1 কুলম। চাবা সেইটোৱে তোমাৰ কি আছিলে 1 ভল্ট, অৰ্থাৎ তোমাক যদি কয় যে 1 ভল্ট বুলিলে কি বুজা, তেতিয়া তুমি কি ক'বা, যদি এটা ধনাত্মক আধান এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ কোনো এটা বৰ্তনীত, হয় নে নহয়, 1 কুলম আধান এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ লৈ যাওঁতে যদি তাৰ ওপৰত কৰা কাৰ্যৰ মান যদি 1 জুল হয়, তেন্তে বিন্দু দুটাৰ মাজৰ বিভৱ বেদটো কিমান হ'ব 1 ভল্ট। বুজি পাইছা? ঠিক আছে, সো সেইটো আছিলে তোমাৰ কি আছিলে 1 ভল্ট। ঠিক আছে, ওকে আমি এটা পিছলৈকে যাওঁ।
চোৱা বিভৱ ভেদৰ এটা আমি খুব ধুনীয়া এটা উদাহৰণ আছে এইটো চোৱা কনচেপচুৱেল হয় এইটো তুমি যদি বুজি পোৱা যেনেকুৱা কোৱেশ্চন আহে তুমি তেনেকৈ কৰিব পাৰিবা মন কৰিবা প্ৰথমে চোৱা আমি এইটো যদি প্ৰশ্নটোলৈকে যদি চাওঁ ইয়াতে চোৱা কি বুলি কৈছে 12.2 মই ইয়াৰ পৰা এটা উঠাই দিছো তোমালোকে চাই ল'বা 12 ভোল্ট বিভৱ ভেদৰ দুটা বিন্দুৰ মাজেৰে 2 কুলম আধান চালিত কৰোঁতে কিমান কাৰ্য কৰিব লাগিব ঠিক আছে চোৱা এইটো আমি কেনেকৈ ধৰণে কৰিম কিমান দি আছে বিভৱৰ মানটো কিমান দিছে 12 ভোল্ট কিমান দি আছে 12 ভোল্ট আৰু আধানৰ মানটো কিমান আছে 2 কুলম মই একদম এটা ষ্টেপতে শেষ কৰি দিম এটা দুটা ষ্টেপতে চাই গৈ মন কৰি থাকিবা তোমালোকে চোৱা মই এইখিনিতে কৰিছো আমি জানো যে বিভৱৰ সংজ্ঞাটো কি W/Q হয় সো V মানে কি আছিল বিভৱ ভেদ W মানে কি আছিল কাৰ্য Q মানে কি আছিল আধান ইয়াতে কি দি আছে চোৱা ইয়াতে কি দি আছে তোমাৰ 12 ভোল্ট অৰ্থাৎ V মানটো কিমান দি আছে কিমান দিয়া আছে V ইকুৱেল কিমান হ'ব 12 ভোল্ট আৰু চোৱা আৰু কি আছিল তোমাৰ আধানৰ মানটো কিমান দিছে 2 কুলম আধান তুমি ট্ৰান্সফাৰ কৰিব লাগিব হয় নে Q ইকুৱেল কিমান হ'ব 2 কুলম আমি এতিয়া কি উলাব লাগে তোমাৰ কাৰ্য অৰ্থাৎ আমি W টো উলাব লাগে W গতিকে জাস্ট পুট কৰি দিয়া ইয়াতে কিমান হ'ব V ইকুৱেল টু W/Q V ইকুৱেল কিমান হ'ব 12 ইকুৱেল টু W মানে উলাব লাগে Q মানে কিমান আছিল 2 কুলম হয় না নাই 12 ভোল্ট 2 কুলম এটা তুমি এফালে কৰিলে কিমান হ'ব 2 বাৰং 24 12 ভোল্ট কুলম W হয় না ইকুৱেল টু অৰ্থাৎ W ইকুৱেল কিমান হ'ব 24 জুল এইটো 24 জুল কিবা আছে জানো একেবাৰে নাই সো কেতিয়াবা তোমাক বিভৱ উলিয়াব দিব কেতিয়াবা তোমাৰ আধান উলিয়াব দিব কেতিয়াবা কাৰ্য উলিয়াব দিব গতিকে তুমি কি কৰিব লাগিব ফৰ্মুলাটো জানিব লাগিব ফৰ্মুলাটো যদি তুমি জানি লোৱা নিজে নিজে তুমি কৰি গৈ থাকিব পাৰিবা ঠিক আছে ওকে সো ইয়াতে আৰু এটা প্ৰশ্ন তোমালোকৰ ইয়াতে খুব ইম্পৰ্টেন্ট হয় এটো চেপ্টাৰ ওমছ ল ওমৰ সূত্ৰ হয়নে ওমৰ সূত্ৰ মানে কি ওমে কি দিছিলে যে বিভৱ আৰু প্ৰবাহ অৰ্থাৎ ভোল্টেজ আৰু কাৰেন্ট কেনেকৈ চেঞ্জ হয় হয় না ভোল্টেজ বাঢ়িলে কাৰেন্ট বাঢ়ে কি বাঢ়ে কোনে কত বিখ্যাত তাৰ বিষয় আমি ইয়াতে ডিসকাস কৰিম অৰ্থাৎ এটো ওমে দিছিলে ঠিক আছে চাই লব প্ৰথমে আমি এটা ধৰি ললে এটা পৰিবাহী আছে হয় না ইয়াৰ লগত তোমাৰ আই প্ৰবাহ গৈ আছে কিমান প্ৰবাহ গৈ আছে ভালে আই প্ৰবাহ গৈ আছে ৰাইট সো প্ৰবাহ যোৱাৰ লগে লগে কি হ'ব যিকোনো দুটা বিন্দুৰ মাজৰ বিভৱ ভেদ এটা আহিব ভোল্টেজ ডিফাৰেন্স আহিব নাই আহিব বিভৱ ভেদ আহিব হয় না গতিকে মই ধৰি ললো কিয়তৰ মাজৰ চোৱা মই ইয়াৰ এটি কি আছিল VA হয় না VA টো কিমান বিভৱ হ'ব VA আৰু ইয়াৰ কাৰণে কিমান হ'ব VB অৰ্থাৎ A আৰু B বিন্দুৰ মাজৰ দুটাৰ মাজৰ বিভৱ ভেদ কিমান হ'ব VB - VA ইকুৱেল কিমান হ'ব VB এনেকৈ লিখিব পাৰো হয় না অৰ্থাৎ VB টো হৈছে কি আছিল দুটা বিন্দুৰ মাজৰ বিভৱ ভেদ হয় না চোৱা ওমে কি কৰিছিলে চোৱা স্থিৰ উষ্ণতা মানে কি অৰ্থাৎ আমি চোৱা আজি আমি টেম্পাৰেচাৰটো কিমান লাইক 23 ডিগ্ৰী সেলসিয়াস বা 20 ডিগ্ৰী সেলসিয়াস হয় না এটা সময়ত আকখন দুপৰীয়া পাৰ হৈ গলে কি হ'ব ঠাণ্ডা আহি যাব কিন্তু কি হ'ব লাগিব তুমি খুব কম সময়ৰ মাজতে জুখিব লাগিব অৰ্থাৎ টেম্পাৰেচাৰটো কনস্ট্যান্ট থাকিব লাগিব উষ্ণতা স্থিৰে থাকিব লাগিব হেনেকে জুখিছিলে তেতিয়া ওমে কি কৈছিলে যে স্থিৰ থকা উষ্ণতাত দুই মূৰৰ মাজৰ পৰিবাহীৰ বিভৱ ভেদৰ মান তাৰ প্ৰবাহৰ সমানুপাতিক অৰ্থাৎ যিমান ভোল্টেজ বাঢ়িব ইমান কাৰেন্ট বাঢ়িব যিমান কাৰেন্ট বাঢ়িব ইমান ভোল্টেজ বাঢ়িব কিন্তু শৰ্তটো কি আছিল যে কি ঠিক থাকিব লাগিব তোমাৰ উষ্ণতাটো একদম স্থিৰ থাকিব লাগিব একদম চেঞ্জ হৈ থাকিব নালাগিব 24 ডিগ্ৰী 25 ডিগ্ৰী সেলসিয়াস হয় না ঠিক আছে গতিকে আমি কি বুলি কম ইয়াতে স্থিৰ উষ্ণতাত তোমালোকে এটো লিখি লবা জুনে জুনে পেন আৰু কলম তেনেকা ধৰণৰ লৈ আছে লিখি লব পাৰিবা স্থিৰ উষ্ণতাত আমি কি লিখিম V proportional to I V মানে কি আছিল পৰিবাহীৰ দুই মূৰৰ মাজৰ বিভৱ ভেদ হৈছে I মানে তোমাৰ কি তাৰ পৰিবাহীডালৰ মাজত পাৰ হৈ থকা তোমাৰ প্ৰবাহ V proportional to I হয় না সো proportionality যদি আমি গুছাই দিও ইয়াতে এটা তোমাৰ কি হ'ব সমানুপাতিক এটা ধ্ৰুৱক এটা আহিব R টো আছে কি এটা সমানুপাতিক ধ্ৰুৱক আৰু ইয়াক কি বুলি কোৱা হয় তোমাৰ ৰুট বুলি কোৱা হয় পৰিবাহীডালৰ ৰুট আচ্ছা এতিয়া চোৱা ৰুট মানে কি আছিল ৰুট মানে কি তোমালোকে চোৱা গাড়ী চলাওঁতে কেতিয়াবা গাড়ী চলাওঁতে স্পিড ব্ৰেকাৰ দেখিছা নাই সো গাড়ীৰ স্পিড ব্ৰেকাৰ কি কৰে স্পিডটো কমাই দিয়ে একজেক্টলি ইয়াতে কি হ'ব ইয়াতে প্ৰবাহৰ গতিটোক বাধা দিব হয় না পৰিবাহীত প্ৰবাহৰ গতিটোক বাধা দিব হেতু হৈছে তোমাৰ কি ৰুট ৰেজিস্ট্যান্স হ্যাঁ ওকে চোৱা এতিয়া B ইকুৱেল কিমান হ'ল IR এতিয়া চোৱা আমাৰ R মানটো উলিয়াম বা ইয়াৰে V/I ইকুৱেল কি লিখিব পাৰিম R বা আমি কি আছিল R ইকুৱেল কি আছিল V/I সো V মানে কি হ'ব বিভৱ ভেদৰ একক কি আছিল ভোল্ট হয় না I মানে কি আছিল এম্পিয়াৰ কি আছিল এটো এম্পিয়াৰ হয় না সো আমি কি লিখিব পাৰো এটো ভোল্ট পাৰ এম্পিয়াৰ অৰ্থাৎ R হয় না আৰু এটো কি বুলি কম আমি ওম বুলি কম ওম ঠিক আছে ওম
হয়নে ইয়াৰ সিম্বলটো কেনেকুৱা তোমাৰ ইয়াৰ সিম্বলটো এইটো ঠিক আছে এটো কি ওম বুলি কম সো ইয়াৰ মাজতে আৰু এটা প্ৰশ্ন এটা আহে মন কৰিবা মই ইয়াতে প্ৰশ্নটো বনাই দিছো তোমালোকে এটো চাবা যোৱা r equal কি আছিল v by i পালো ৰাইট r equal to v by i এতিয়া যদি সোৱা যদি তুমি যদি ধৰিলা যদি v equal to যদি 1 ভোল্ট হয় হয়নে i equal to যদি 1 এম্পিয়াৰ হয় হয়নে চাই লবা i equal to যদি 1 এম্পিয়াৰ হয় তেতে কিমান হ'ব r equal to কিমান হয় r equal to 1 ওম বুলি কোৱা হয় অৰ্থাৎ 1 ওম equal to কিমান হ'ব 1 ভোল্ট ডিভাইড বাই কিমান হ'ব 1 এম্পিয়াৰ এইটো অৰ্থাৎ আমি 1 ওম ৰুট মানে কি বুজিম যে পৰিবাহীডালৰ মাজৰ যদি দুটা বিন্দুৰ মাজৰ যদি বিভৱ বেজটো যদি 1 ভোল্ট হয় আৰু তাৰ মাজেৰে যদি প্ৰবাহ 1 এম্পিয়াৰ প্ৰবাহ যদি পাৰ হৈ যায় তেন্তে পৰিবাহীডালৰ ৰুট কিমান হ'ব 1 ওম এইটো পৰীক্ষাত এনেকৈ আহে হা কোৱেশ্চনটো এইটো মন কৰিবা এইটো পঢ়িবা এইটো পাৰিবা এতিয়া ঠিক আছে সো সেইখিনি আছিল তোমাৰ কি আছিল ওমৰ সূত্ৰ ঠিক আছে সো আৰু এটা ইম্পৰ্টেন্ট টপিক আছে তোমালোকে ইয়াৰ লগত জড়িত এটো চাই লবা এটো মই ইয়ালৈকে কৰিম আজি সো এইটো পৰিবাহীৰ ৰুট নিৰ্ভৰ কৰা কাৰক ক্ষমতা ফেক্টৰ ইন ৱেইট ৰেজিস্ট্যান্স অফ এ কণ্ডাক্টৰ ডিফেন্স ঠিক আছে কি কাৰকৰ ওপৰত পৰিবাহীডালৰ কি নিৰ্ভৰ কৰে ধৰ্মটোৰ ওপৰত ঠিক আছে সো ভালকে মন কৰি গৈ থাকিবা সো এইটো এটা মই কলো সো ইয়াতে এটা পৰিবাহীডাল আছে মন কৰিবা এটা এটা পৰিবাহীডালৰ আছে পৰিবাহীডালৰ দৈৰ্ঘ্য কিমান l লেংথটো কিমান l আৰু তাৰ প্ৰস্থছেদ অৰ্থাৎ ক্ৰছ সেকশন এৰিয়া কিমান a হয়নে আৰু তাৰ কি লিখে তোমাৰ ৰুট r ৰুট কিমান হয় r গতিকে চা ইয়াৰ ৰুটটো কিহৰ ওপৰত ডিপেন্ড নিৰ্ভৰ কৰিব চোৱা এই ৰুটটো r মানে কি আছে তোমাৰ পৰিবাহীডালৰ ৰুট সো r প্ৰপৰ্শনাল ডাইৰেক্ট l হয় অৰ্থাৎ যিমান পৰিবাহীডালৰ দৈৰ্ঘ্য বাঢ়িব সিমানে কি হ'ব ৰুট বাঢ়িব আৰু চোৱা আৰু ইনভাৰ্সলি প্ৰপৰ্শনাল 1/a অৰ্থাৎ প্ৰস্থছেদ যদি বাঢ়ে কিমান হ'ব ৰুট কমিব যদি ৰুট বাঢ়ে তেতিয়া কি হ'ব প্ৰস্থছেদ কমিব এটা হেতু কি হৈছিল ব্যস্তানুপাতিক ঠিক আছে এতিয়া চোৱা মই কিটা যদি একেলগ কৰি লিখিম কিমান হ'ব r proportional to l/a কিমান হ'ব r proportional to l/a ঠিক আছে চোৱা এতিয়া মই যদি সমানুপাতিকটো যদি গুছাই নি কিমান হ'ব r equal to rho l/a চোৱা rho টো এটা সমানুপাতিক ধ্ৰুব হেতু কি বুলি কয় তোমাৰ পৰিবাহীৰ ৰুধকতা বুলি কয় কি বুলি কয় এটো পৰিবাহীৰ চোৱা এটো কিমান হ'ব r equal to rho l/a ঠিক আছে চোৱা এতিয়া মই যদি কওঁ এটো তোমাৰ চোৱা rho টোক আমি কেনেকৈ উলিয়াম চাই লবা এটো rho মই ইফালে পূৰণ কৰি দিওঁ r into a ডিভাইড বাই কিমান হ'ব তো l equal to কিমান হ'ব rho হয়নে চোৱা এতিয়া মই যদি কওঁ এটো r equal to rho l/a অৰ্থাৎ ইয়াতে আমি কি লিখিব পাৰো ইয়াতে চোৱা rho equal to কিমান হ'ব r a বাই কিমান হ'ব তোমাৰ এটো l r a বাই l চোৱা মই যদি কওঁ এটো ৰুধকতাৰ যদি একক লব r মানে কি আছিল ৰুট আছিল ৰুটৰ SI একক কিমান হ'ব ওম হয়নে চোৱা এই প্ৰস্থছেদ ক্ৰছ সেকশন এৰিয়া আছিল প্ৰস্থছেদ একক আমি কি বুলি কওঁ এৰিয়া মিটাৰ স্কয়াৰ এককটো হয়নে আৰু দৈৰ্ঘ্যৰ লেংথৰ একক কি আছিল মিটাৰ কিমান আছে এটো মিটাৰ এটা mm কেনসেল গল কিমান হ'ব rho equal কিমান হ'ব rho equal কিমান ওম মিটাৰ এটো আছে ইয়াৰ কি SI একক ঠিক আছে গতিকে সেইখিনি আছিল এই তোমাৰ কি আছিল ৰুটৰ কথা ঠিক আছে চোৱা এইখিনিলৈকে আজি আমি কৰিলো আৰু তোমালোকে যদি আৰু ভিডিও লাগে ইয়াৰ পিছৰখিনি পৰ্যায় তোমাক যদি লাগে প্যাৰেলাল কানেকশন সিৰিজ কানেকশন ঠিক আছে তেতে তোমালোকে কমেন্ট কৰিবা আৰু আমাৰ যদি ভিডিওটো যদি তোমালোকে ভাল পাইছা তেতে সাবস্ক্ৰাইব কৰিবা আৰু কমেন্ট কৰিবা ঠিক আছে ওকে থ্যাংক ইউ